মই এটাই কথা কওঁ যে সমগ্র অসমৰ পৰা বিভিন্ন জিলা ৰাজ্যিক পৰ্যায়ে আমাৰ যিবিলাক স্পৰ্টছ এছ'চিয়েশ্যন আজি অসম অলিম্পিক সংস্থাৰ সদস্য সদস্যা হিচাপে তেখেতসকলে ইয়াত খুব আন্তৰিকতাৰে অংশগ্ৰহণ কৰে আৰু ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাও গোটেই আয়োজনৰ দায়িত্বত তেখেত আতিথ্য প্ৰদান কৰিলে। মই সকলোকে আন্তৰিকতাৰে ধন্যবাদ জনাইছোঁ। খুব শান্তিপূৰ্ণভাৱে গোটেই কামবিলাক মৰ্যাদা সহকাৰে সম্পূৰ্ণ হ'ল। গতিকে আগন্তুক দিনত এতিয়া ৰিটাৰ্ণিং অফিচাৰে নিৰ্বাচনী বিষয়াই এনাউন্সমেণ্ট কৰাৰ পাছত পৰৱৰ্তী সময়ত আমি নিশ্চিতভাৱে আমাৰ লক্ষ্য এটাই যে অসমৰ বুকুত খেল জগতখনক আমি শক্তিশালী ৰূপত গঢ় দিয়া। প্ৰেচিডেণ্টত আনকণ্টেষ্ট আনঅপোষ্ট অলৰেডি গমি পাইছে আমাৰ সকলোৱে পৰিচিত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, তেখেত অলৰেডি জিকিছে। জেনেৰেল ছেক্ৰেটেৰী পোষ্টটোত জিকিছে আপোনাৰ লক্ষ্য কোঁৱৰে, তেওঁ 14টা ভোট পাই জিকিছে। তাৰপাছত আপোনাৰ ট্ৰেজাৰৰ পোষ্টটোত অশোক কুমাৰ ভৰালী, তেওঁৰ আসাম এথলেটিকৰ হয়, তেখেতে অলৰেডি জয়যুক্ত হৈছে। আৰু আপোনাৰ জইণ্ট ছেক্ৰেটেৰী 6টা পোষ্ট আছে, গতিকে মোৰ গোটেইকেইটা পোষ্ট মনত নাই। জইণ্ট ছেক্ৰেটেৰী এছিষ্টেণ্ট ছেক্ৰেটেৰীও 8টা পোষ্ট আছে, 8টাৰ অলৰেডি আনপোষ্ট আনকণ্টেষ্টেড হৈ পেলাই জিকিয়ে গৈছে, অলৰেডি ৰিজাল্টটো ডিক্লেয়াৰ হৈ গৈছে, আপোনালোকে হালকৈ পৰিচয় হয়তো। আৰু আপোনাৰ থাকিলে এক্সিকিউটিভ কাউঞ্চিল মেম্বাৰ। এক্সিকিউটিভ কাউঞ্চিল মেম্বাৰত আপোনাৰ ইয়াতে এটা ক্ৰিটিকেল চিটুৱেশ্যন এটা হৈছে, যোনটোৰ কাৰণে প্ৰেচিডেণ্টে কাষ্টিং ভোটটো কৰিব। 16 নম্বৰ যোনটো পোষ্ট, 16টা পোষ্ট আছে, আৰু 16 নম্বৰ পোষ্টটোৰ 3জনে এটা এটা ভোট পাইছে। এই 3জনে এটা এটা যে ভোট পাইছে, সেইটো ৰিটাৰ্ণিং অফিচাৰে ডিচাইড কৰিব নোৱাৰে কোন হ'ব। সেইটো প্ৰেচিডেণ্টে কাষ্টিং ভোট দি পেলাই, যেন সংবিধানতো সেইটো বস্তু আছে, আমাৰ সংবিধানতো আছে, অলিম্পিকৰ সংবিধানতো আছে সেইটো বস্তু। গতিকে সংবিধান মতে অনুযায়ী হ'ব, প্ৰেচিডেণ্টে কাষ্টিং ভোটটো কৰিব। গতিকে এতিয়া মই 15টা তাৰে এক্সিকিউটিভ মেম্বাৰ ডিক্লেয়াৰ কৰিম, যোনকেইজনে বেছি ভোট পাই পেলাই জিকিছে। গতিকে হ'ব মতে এইখিনিয়ে ইলেকশ্যনৰ ৰিজাল্ট। কিমান ভোটাৰ আছে? টোটেল ভোটাৰ মই পাইছোঁ এতিয়ালৈকে 14জন, বাকী কোনো ভোট দিবলৈ নাহিলে। কিমান আছে টোটেল? 200 ভোটাৰ আছিলে, 200 ভোটাৰ ভিতৰত 14জন ভোটাৰ আহিছে ভোট দিবলৈ। ভোটৰ আমি 3 বজালৈকে খোলা ৰাখিছিলোঁ, দুবাৰ এনাউন্সো কৰা গৈছে। ভোটিং ষ্টেচনত থকা মানুহখিনি যদি ভোট দিবও বিচাৰিলেহেঁতেন তেওঁলোকে দিব পাৰিলেহেঁতেন, কিন্তু কোনো আগবাঢ়ি অহা নাই। গতিকে 14জন ভোটাৰ আমি পাইছোঁ টোটেল, 3টা 5লৈকে আমি ভোট গ্ৰহণ কৰিলোঁ। নিৰ্বাচনী প্ৰক্ৰিয়াটোক লৈ কিনে কোনোৱে উজৰাপতি বহুত আহি আছিলে, সকলোবোৰ নিষ্পত্তি কৰিহে নিৰ্বাচনী প্ৰক্ৰিয়াটো আগবাঢ়ি গৈ আছে। কিছুমান আপোনাৰ অভিযোগ এনেকুৱা ধৰণৰ যিবোৰ ৰিটাৰ্ণিং অফিচাৰৰ এক্তিয়াৰত নপৰেও, গতিকে যিখিনি ডিছপ'জ ৰিটাৰ্ণিং অফিচাৰে কৰিব পাৰে সেইখিনি অলৰেডি কৰি দিয়া গৈছে। তেনেকৈ গোটেই ইলেকশ্যনটো আগবাঢ়িছে, কাৰো বিশেষ অভিযোগ থাকিব নালাগে। এইটো মই ক'ব নোৱাৰিম, এইটো মই এইকাৰণে ক'ব নোৱাৰিম কাৰণ মই এজন নিউট্ৰেল পাৰ্চন, ৰিটাৰ্ণিং অফিচাৰ হিচাপে মই নিউট্ৰেল পাৰ্চন হৈ থকাটো খুবেই দৰকাৰী। ইয়াৰ ভিতৰত কি হৈছে, ভিতৰ চৰাটোত মই এজিএমতো ইভেণ্ট মই থাকিব নালাগে, মই সেইকাৰণে থকাও নাছিলোঁ। গতিকে গোটেই প্ৰক্ৰিয়াটো কি ধৰণেৰে তেওঁলোকে কৰিছে, কি কৰিছে, সেইটো মোৰ জ্ঞাত নহয়। গতিকে আল্টিমেটলি গোটেই প্ৰক্ৰিয়াটো, যিটো আপোনাৰ ডেম'ক্ৰেটিক প্ৰচেছটো মোক চলাই নিবলৈ মাত্ৰ ইয়াতে এপইণ্টমেণ্ট দিছিলে, ডেম'ক্ৰেটিক ৱেত মই গোটেই প্ৰচেছটো চলাই নিছোঁ, যিটো বিধিসন্মতমতে হয় সেইটোৱে কৰিছোঁ। গতিকে ইয়াতে বাইলজ এখন আছে, তেওঁলোকৰ ইলেকশ্যন বাইলজ, সেইখন পূৰা মানি চলি পেলাই তাত যিখিনি বিধি বিধান আছে গোটেইখিনি সম্পূৰ্ণৰূপে মই মানি তেনেকৈ কামখিনি কৰি গৈছোঁ। মই সৰ্বপ্ৰথমে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু অসম অলিম্পিক সন্থাৰ সন্মানীয় সভাপতি, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, অসম চৰকাৰৰ মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া, অসম চৰকাৰৰ মাননীয় মন্ত্ৰী জয়ন্ত মল্ল ডাঙৰীয়া, মই তেখেতলোকক কৃতজ্ঞতা জনাইছোঁ, ধন্যবাদ জনাইছোঁ যে অসম অলিম্পিক সন্থাৰ এই ডিব্ৰুগড়ৰ বাৰ্ষিক সাধাৰণ সভাখন সুচাৰুৰূপে পৰিচালনা কৰাৰ ক্ষেত্ৰত তেখেতলোকে যি সহযোগিতা আৰু আশীৰ্বাদ আগবঢ়ালে। মই কৃতজ্ঞতা জনাইছোঁ ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাক, এখন সৰ্বাংগ সুন্দৰ বাৰ্ষিক সাধাৰণ সভা ইয়াত তেওঁলোকে আমাৰ আতিথ্যৰে ইয়াত অনুষ্ঠিত কৰি 200গৰাকী প্ৰতিনিধিক যোৱা 48 ঘণ্টা ধৰি তেওঁলোকে যি আতিথ্য প্ৰদান কৰিলে, আমি অসম অলিম্পিক সন্থা ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থাৰ ওচৰত সদায় কৃতজ্ঞ হৈ ৰ'ম। মই অসমৰ 33খন ৰাজ্যিক ক্ৰীড়া সন্থা আৰু 34খন জিলা ক্ৰীড়া সন্থাৰ প্ৰতিনিধিসকলক অন্তৰ্নিভৃত কোণৰ পৰা
কৃতজ্ঞতা আর ধন্যবাদ জানাইছো যে মোক দ্বিতীয়বারের বাবে অসম অলিম্পিক সন্থার সম্পাদক রূপে অসমৰ ক্রীড়াক্ষেত্রখন সেবা করার বাবে তেওঁলোকে সুযোগ প্রদান করলে। ইয়ার লগতে অসম অলিম্পিক সন্থার অন্যান্য পদত নির্বাচিত হওয়া মানে সকলক মানে সন্মানীয় প্রতিনিধি সদস্যক মই অভিনন্দন জানাইছো। আর অসম অলিম্পিক সন্থায় অনাগত দিনত বিশেষকৈ ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ায় 2036 ভারতবর্ষে যে অলিম্পিক অনুষ্ঠিত করার এক মনস্থ করেছে তার প্রতি লক্ষ্য রাখি অহা 12টা বছর অসম অলিম্পিক সন্থার একটা রোডম্যাপ থাকিব কি ধরনের ভারতত অনুষ্ঠিত হবলগা অলিম্পিক গেমসত আমি অসমে অধিক সংখ্যক অলিম্পিয়ান সৃষ্টি করব পারো তার বাবে অনাগত দিনত অসম অলিম্পিক সন্থার প্রত্যেকগী কর্মকর্তায় অহরহ কাম করব। এই বিষয়খিনির উপর আপনার আমার নির্বাচনী বিষয়ে অবগত করব। কিন্তু আমি এটাই কথাই কব পার যে অসম অলিম্পিক সন্থা আমি এটা পরিয়াল। আজি প্রায় তিনটা দশকর পাছত নির্বাচনের দিকে গতি করলে তৎসত্ত্বেও এই পরম্পরার প্রতি সন্মান রাখি অসমৰ মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ার আগ্রহের প্রতি লক্ষ্য রাখি কালিয়ে সকলো বিধায়কে সন্মানীয় বিধায়ক সকলে তেওঁলোকে প্রতিদ্বন্দ্বিতারপা তেওঁলোকৰ নাম প্রত্যাহার করলে, যদি বেলটত নাম আছিল কিন্তু অনানুষ্ঠানিকভাবে তেওঁলোকে কলে যে আমাক ভোটদান করব নালাগে। আজি কার্যনির্বাহক সভাত কেবাগৰাকী আর বার্ষিক সাধারণ সভাতো কেবাগৰাকীও প্রার্থীয়ে স্বইচ্ছায় কলে যে যেহেতু আমার ভোটদানের সম্পূর্ণ একটা যেটা পালন করব লাগিব কিন্তু আমি এটা পরিয়াল হয়ে থাকার স্বার্থত আমি একেলগে কাম করার স্বার্থত, কারণ কালিলে আমি সকলে একেলগে কাম করি আজিহে প্রার্থী ইয়াতো আর ধরে লোক আপনার বিরোধী দল শাসক দল নাই অসম অলিম্পিক সন্থা। গতি সেই স্পিরিটট গোটেই সদনে সেই প্রার্থীকিজনে কোয়া কথাট গোটে সদনে সন্মতি জানালে আর 3 বজালেক আমার পোলিং টাইম আছে। 3 বজালেক যিকেইগৰাকী সন্মানীয় প্রতিনিধিয়ে ভোট দিলে তারপর আমার নির্বাচনী বিষয়ায় বারম্বার অ্যানাউন্সমেন্ট দিলে আমার টাইমও এক্সটেন্ড করলে যে আর যদি কোনোবাই ভোটদান করে তেওঁলোকে করব পারে, কিন্তু 3:05 যদি আর কোনো প্রতিনিধি নাহিল তারপর ভোটদান সমাপ্ত করে আর ভোটদানের ফলাফল ইজানি আমার নির্বাচনী বিষয়ে ঘোষণা করি। নতুন কার্যনির্বাহক সভাত আমার অন্যান্য সাব কমিটি সমূহ উপসমিতি সমূহ মাননীয় সভাপতি ডাঙরিয়ায় গঠন করব। আর ইয়াতে ফিনান্স কমিশন হোক অ্যাসোসিয়েশন কমিটি হোক এইব গঠন হব। গতি এই বিষয়ত আমি নতুন সমিতিক নতুন ক্রীড়া সংস্থাক কি ধরনের অসম অলিম্পিক একমোডেট করব আমার প্রথমখন কার্যনির্বাহক সভায় ইয়ার রূপরেখা তৈরি করব। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই QR কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।